DY365ৰ বাতৰিৰ প্ৰভাৱ। প্ৰতীক হাজেলালৈ জাননী গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। DY365ে ফাদিল কৰিছিল NRCৰ মুখ্য সমন্বয়ক প্ৰতীক হাজেলাই জিলা NRC বিষয়াই প্ৰেৰণ কৰা দুখনকৈ পত্ৰ। ইয়াৰে 2 মে'ত প্ৰেৰণ কৰা পত্ৰখনত হাজেলাই নিৰ্দেশ দিছিল জিলা NRC বিষয়াক নামকৰ্তন হ'ব লাগিব বিদেশী ন্যায়াধীকৰণে ঘোষণা কৰা লোকৰ ভাতৃভগ্নীৰ। মন কৰক হাজেলাৰ এই নিৰ্দেশ। DY365ত এই বাতৰি প্ৰকাশ হোৱাৰ পিছতেই হাজেলালৈ আহিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জাননী। এই সন্দৰ্ভত 21 জুনত শুনানি গ্ৰহণ কৰিব উচ্চ ন্যায়ালয়ে। এই কথা নিজেই স্বীকাৰ কৰিলে NRCৰ মুখ্য সমন্বয়ক প্ৰতীক হাজেলাই। যিসকল ডিক্লেয়াৰ্ড ফৰেনাৰ আছে তেওঁলোকৰ ভাই ভনীৰ ক্ষেত্ৰত এটা মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এটা জাজমেণ্ট আছিলে, তাৰ ওপৰত ভিত্তি কৰি মই কিছু নিৰ্দেশ জাৰি কৰিছিলোঁ, যিটো এতিয়া সুপ্ৰিম গুৱাহাটী হাইকোৰ্টত কেছ হৈছে। কিন্তু হাজেলাৰ স্পষ্ট কথা, ন্যায়ালয়ে জাননীহে জাৰি কৰিছে, ন্যায়ালয়ে জাৰি কৰা নাই স্থগিতাদেশ। গতিকে বিদেশী ঘোষণা হোৱা লোকৰ ভাতৃভগ্নীৰ নাম অন্তৰ্ভুক্ত নহয় NRCত। অৱশ্যে অন্তৰ্ভুক্ত হ'ব ডি ভোটাৰৰ ভাতৃভগ্নীৰ নাম। ভাই ভনীৰ ক্ষেত্ৰতো কোনো ষ্টে হোৱা নাই, কিন্তু কেছ ৰজু হ'ল, সেইকাৰণে তাৰ ওপৰত ইয়াতকৈ বেছি কমেণ্ট দিয়া সম্ভৱ নহয়, কিন্তু ষ্টে হোৱা নাই। কিন্তু হাজেলাই 2 মে'ত জিলা NRC বিষয়ালৈ প্ৰেৰণ কৰা পত্ৰৰ সবিশেষ কোৱাৰ পৰা বিৰত থাকিল, কাৰণ বিষয়টো বৰ্তমান ন্যায়ালয়ৰ আওতাত। গুৱাহাটী হাইকোৰ্টত কেছ হৈছে, গতিকে এই বস্তু এতিয়া চাবজুটেছ হৈ গ'ল, গতিকে তাৰ ওপৰত ইয়াতকৈ বেছি কোৱা উচিত নাভাবোঁ। উল্লেখযোগ্য যে প্ৰতীক হাজেলাই জানিবলৈ দিয়া মতে ইতিমধ্যে আৰম্ভ হৈছে ডাটা এণ্ট্ৰিৰ কাম। 30 জুনৰ পূৰ্বে সম্পূৰ্ণ হ'ব পূৰ্ণাংগ খচৰাৰ সকলো কাম কাজ। আনহাতে পূৰ্ণাংগ খচৰা প্ৰকাশৰ পিছতো আবেদনকাৰীৰ অভিযোগ গ্ৰহণ কৰা হ'ব বুলি ক'লে প্ৰতীক হাজেলাই। কেমেৰা পাৰ্চন ৰাজু বৰাৰ সৈতে লেনিন সৌৰভ, DY365।